ডাঙৰ জিয়েকৰ তেল ছাতি অলপ ফাটিছে কিন্তু জ্যোতি তুমি এবাৰ কি কৈছা মমিয়ে কি কৰিলে আপুনি সুধিবলৈ আহিছে মমিয়ে কি কৈছে তাই আমাৰ জুনক যিকোনো কামতে ইমান অসুবিধা দি থাকে কিয় বাৰু যেতিয়া তেতিয়া ছোৱালীজনীক কন্দুৱাই থাকে এনেকৈ কৰি থাকিলে মোৰ জানো ভাল লাগে আপোনাৰ ডাঙৰ জীয়েকৰ মই মতালি এতিয়া নিচুকুৰে দেখিছে নহয় কি কৰিম বাৰু মই এই ছোৱালীজনীক পিছত কব কিবা এটা ক'লে মাহী মাকে বোলে দেখিব নোৱাৰে কিন্তু তাই যদি এনেকুৱা কৰি থাকে তাইক মই কি মৰম কৰি থাকিব লাগিব নেকি বিশ্বাস কৰা মই জোনক গতিওৱা নাই আৰু জোন যে পৰি হাতত দুখ পাইছে মই তুমি কলতহে গম পাইছো বায়ে মোক গতিয়াই দিছে এতিয়া তোমালোকৰ আগত কলত বায়ে এখন কেনেকুৱা নাটক কৰিছে আৰু মইনো বাৰ কথা ইয়াত আহি মিছাকৈ কিয় কম তোমালোকক জোন তুমি মোক এই বিষয়ে একো ক'ব নালাগে এই ছোৱালীজনীৰ সকলো নাটকেই মই চিনি পালো হেৰি আপুনি মমিৰ কথাত বিশ্বাস নকৰিব এই বহুত মিছা কথা কয় নাই দেউতা মই মিছা নাই কোৱা তোমালোকে মোক বিশ্বাস কৰিলেও নকৰিলেও মই যিটো সঁচা সেইটোহে কৈছো মই জোনক গতিয়াই পেলাই দিয়া নাই তাই এইবিলাক মোক গালি খুৱাবৰ বাবেহে তোমালোকৰ আগত মিছাকৈয়ে কৈছে হ'ব হ'ব মমি মই তোক বহুত ভাল বুলি ভাবিছিলো তই এনেকুৱা হবি বুলি ভবা নাছিলো তোৰ মাৰে এনেকুৱা নাছিল কেতিয়াও মিছা কথা কোৱা নাছিল আৰু চা তই জোনৰ পৰা যিমান পাৰ আঁতৰত থাকিবি এইদৰে কাজিয়া পাচাল কৰি ঘৰখনত অশান্তি কৰি নাথাকিবি এনেই অফিচত কামে মাথা গৰম কৰি থাকে ঘৰলৈ আহোঁ অলপ শান্তি পাম বুলি ইয়াতো আহি ইমান হাই হাল্লা অ' মই হ'লে কৈ দিছোঁ কোপাই পিঠি ফালি দিম যা এতিয়া ইয়াৰ পৰা হ'ব দেউতা মই জোনক একোৱে কৰা নাছিলোঁ তুমি মোক ইমানকৈ টান টান কথা এনেই শুনালা দেউতা ঐ বাপেৰে কি কৈছা শুনা নাই নেকি ইয়াত যে তই এনেকৈ একেবাৰে ভাষণ দি থাকিবলৈ আহিছ যা ভিতৰলৈ যা মই আপোনাক ভালকৈ কৈছোঁ দেই মমিয়ে যদি জোনক এইদৰে আমনি কৰি থাকে মই কিন্তু এনেই বহি নাথাকিম ময়ো তাইৰ গাত হাত তুলিবলৈ বাধ্য হ'ম কি কৰা তুমি নিজে চিন্তা কৰি থাকিবা এইবিলাক ঘৰুৱা জঞ্জালত মোক নুসুমুৱাবা এনেই অফিচৰ কামৰ প্ৰেচাৰে মোৰ মাথা গৰম কৰি থাকে যোৱা এতিয়া তুমি ভিতৰলৈ এইখন ঘৰত মোক কোনেও অলপো বিশ্বাস কিয় নকৰে বাৰু মই জোনক গতিয়াই দিয়াটো দূৰৰে কথা মই জোনৰ ওচৰলৈকো যোৱা নাই অথচ জোনে মোৰ কথা মিছাকৈয়ে দেউতাৰ আগত লগাই আজি দেউতাৰ চকুটো মোক বেয়া কৰি তুলিলে মাহীয়েতো মোক দেখিবই নোৱাৰে এতিয়া দেউতায়ো মোক দেখিব নোৱাৰা হ'ব এইদৰে হ'লে মই এইখন ঘৰত শান্তিৰে উশাহ ল'বলৈকে দেখোন টান হ'ব অ' মা তোমাৰ অবিহনে মই সঁচাকৈ বহুত অকলশৰীয়া তুমিহে মোক বুজি পাইছিলা তোমাৰ বাহিৰে এইখন ঘৰত বুজি পোৱা মোক কোনোৱেই নাই অ' মা মই বহুত কষ্টৰ মাজেৰেহে এইখন ঘৰত জীয়াই আছোঁ কেতিয়াবা এনে লাগে যেন মই এইখন ঘৰ এৰি ক'ৰবালৈ একেবাৰে গুচি যাম কিন্তু ক'লৈ যাম যাবলৈতো মোৰ কোনো ঠাই নাই সেইবাবেহে মই এইবিলাক মনৰ কষ্ট কোৱা আওকাণ কৰি এইখন ঘৰত এইদৰে আছোঁ স্কুলখনৰ বাহিৰে কলৈকো তেনেকে ওলাই যোৱা নহয়ে দেখোন সদায়নো কিমান আৰু এনেকৈ থাকিম অলপ ওলাই যাব মন যায় নহয় ব'লাচোন অলপ ওলাই যাওঁ আৰু মোৰ ফুলি কেইযোৰমানো কিনিব লগা আছে সদায় সদায় স্কুল যাওঁতে একেকেইযোৰ ফুলি কেনো কিমান পিন্ধিম আৰু অঁ মাজনী কথা মানে সেইটোহে কিন্তু এতিয়া মোৰ ঘৰৰ কামখিনি আছে নহয় সেইখিনি কৰি হৈ যাওঁ মানে দেখোন দেৰিয়ে হ'ব আজি নহ'লে নাযাওঁ দিয়া বেলেগ এদিনাই যাম হা তুমিও বৰ আকৰি দেই সদায় সদায় গোটেই ঘৰখনৰ কাম তুমি দেখোন অকলেই কৰা আজি সেই মহাৰাণীজনীকে দেখোন ঘৰৰ কামকেইটা কৰিবলৈ দি আমি দুজনী বজাৰলৈ যাব পাৰোঁ সেই মহাৰাণীজনীয়ে সদায় এনে এইদৰে ভৰিৰ ওপৰত ধৰি তুলি খাবলৈ পাব নেকি তুমি ঠিক কথাই কৈছা মই এইটো কথা ভাবিয়েই চোৱা নাছিলোঁ ৰ'বা মই তাইকে ঘৰৰ কামখিনি কৰিবলৈ কৈ বজাৰলৈ যাম যোৱা তুমি ৰেডি হোৱাগে তুমি ৰেডি হোৱা মানে মই তাইক কথাটো কৈ ময়ো ৰেডি হওঁ অঁ যোৱা সোনকালে আহিবা এতিয়ালৈকে এনেকৈ অধ্যয়ন কৰি একেবাৰে কি অফিচাৰ ইঞ্জিনিয়াৰ হ'ম বুলি লাগিছেনো আপুনি আপোনাৰ অধ্যয়ন সামৰণি মাৰক আৰু একেবাৰে এনে অফিচাৰ ইঞ্জিনিয়াৰ যদি হ'ব যেতিয়াই দেখিবা তেতিয়াই একেবাৰে কিতাপখনৰ আগত আপুনি সকলো জানি বুজিও এনেকুৱা কথা কিয় কৈছে আপুনিতো জানেই ঘৰৰ কামৰ পৰা মই
ভালকৈ কিতাপৰ আগত বহিবলৈ সময়ে নাপাওঁ। কিন্তু এতিয়া মোৰ পৰীক্ষা একেবাৰে ওচৰ পালেহি, সেইবাবে অকণমান পঢ়িবলৈ বহিছিলোঁ। থা থা, ইমানকৈ পঢ়ি একো অভ্যাসা ইঞ্জিনিয়াৰ নহয় নহয়। ময়ে যোনে অলপ বজাৰলৈ যাওঁ, ঘৰত যিখিনি কাম কৰিবলৈ বাকী আছে কামখিনি সোনকালে কৰি থবি। হ'ব মা, আপোনালোক যাওক বজাৰলৈ, ঘৰৰ কামখিনি বাৰু ময়ে কৰি থ'ম। অঁ, কৰি থ'বই লাগিব, নথলে এইদৰে সদায় তোক মই ভৰিৰ ওপৰত ভৰি তোলাই খুৱাব নোৱাৰোঁ নহয়। তই মোৰ পেটৰ পোৱালিও নহয় তোলৈ মৰম উপজিবলৈ। সোনকালে ঘৰৰ কাম কৰি থবি আৰু ঘৰখন চোৱা চিতা কৰিবি। হ'ব মা। ঐ, আৰু এটা কথা, তোক যে এইদৰে ঘৰৰ কামত লগাই মই আৰু যোন বজাৰলৈ গৈছোঁ এই কথাটো বাপেৰৰ কাণত পৰিবলৈ আকৌ নিদিবি। কেনেবাকৈ বাপেৰে যদি এইটো কথা গম পায় নহয়, চাবি আকৌ। হ'ব মা, মই এই সৰু কথাটোকে দেউতাকনো আকৌ কিয় ক'ম। আৰু এনেও আজিকালি দেউতাই মোৰ কথা অলপো বিশ্বাস নকৰে। চোৱাচোন, আজি যে ইমান ধুনীয়া ধুনীয়া ফুলিখিনি পালো নহয় ন মাজনী, আজি আমি কিনি অনা প্ৰত্যেকযোৰ ফুলিয়ে বৰ ধুনীয়া লাগিছে, আৰু যে এই ছেটকেইটাও বৰ মৰম লাগিছে। কিন্তু মা, এইজনীয়ে দেখিলে আকৌ ইয়াৰ পৰা ফুলি যদি বিচাৰে তুমি আকৌ মৰম উপজি দি নিদিবা। এই ফুলিকেইযোৰ মোৰ বৰ মৰমৰ, এইবোৰ মই কাকো দিব নোৱাৰোঁ। হ'ব মাজনী, এই বিষয়লৈ তুমি একেবাৰে চিন্তা কৰিব নালাগে, ইমান দাম দি অনা ফুলি মইনো আকৌ তাইক কিয় দিম। অ' মা, ইমানখিনি ফুলি আজি একেলগে আনিছে আৰু দেখিবলৈ ইমান ধুনীয়া ধুনীয়া ফুলিখিনি। অঁ, ধুনীয়াৰ বাবে এইটো বজাৰৰ পৰা পইচা দি কিনি আনিছোঁ। মা, এই সকলোখিনি ফুলি জোনৰ বাবে আনিছে নেকি? হ'লে কি, তোৰ বাবেও আনিব লাগিছিল নেকি? মানে মা, জোনৰ দেখোন প্ৰতিযোৰ কাপোৰৰ লগত মিলাকৈ দুই তিনিযোৰ ফুলি আছে, কিন্তু মোৰ এযোৰো ফুলি নাই। ক'ৰবালৈ গ'লে সুদা কাণখনেৰে যাব লগা হয়, বেয়া নাপালে আপুনি মোক ইয়াৰে ফুলি এযোৰ দিব নেকি? দেখিছা মা, মই তোমাক কৈছিলোঁ নে, এইজনীয়ে দেখিলে ইয়াৰে ফুলি এযোৰ বিচাৰিব। কি ভাবিছা, তাই মোক ফুলি বিচাৰিলে মই দিম নেকি? মমি, এইবিলাক ফুলি মই বজাৰৰ পৰা ধন দি কিনি আনিছোঁ, তই এইদৰে একেবাৰে বিচাৰিবলৈ আহিলে মই তোক এনেই দি দিব নোৱাৰোঁ নহয়। তোৰ যদি এনেকুৱা ফুলি পিন্ধিবলৈ মন আছে বাপেৰক কবি আকৌ। মোক আকৌ কিয় কৈছ, মই তোৰ বাবে পইচা খৰচ কৰিবলৈ মই তোৰ মাৰ নেকি? ব'লা, এইজনীয়ে এই ফুলিকেইযোৰ দেখি দেখি একেবাৰে নজৰ লগাই পেলাব, পাছত পিন্ধিলে মোৰ বিপদে হ'ব। ব'লা, এই গোটেইখিনি এইজনীৰ ওচৰৰ পৰা লৈ যাওঁ। তুমি একেবাৰে শুদ্ধ কথাই কৈছা অজুন, ব'লা ব'লা এইবিলাক ভিতৰলৈ লৈ যাওঁ। দেউতানো আজি ঘৰলৈ কেতিয়া আহিব জানো অফিচৰ পৰা? আজি দেউতা আহিলে মই ইয়াতে ক'ম মোক ফুলি এযোৰ কিনি দিবলৈ। দেউতা, মই ইয়াত ৰৈ তুমি অহালৈকে বাচ্ছা আছিলো। মই অহালৈ বাচ্ছা আছিলো মানে কিয়? দেউতা, আমাৰ যে জোনৰ প্ৰত্যেকযোৰ কাপোৰৰ লগত পিন্ধিব পৰাকৈ দুই তিনিযোৰ ফুলি আছে, আৰু আজিও মা আৰু তাই বজাৰলৈ গৈ বিভিন্ন ধৰণৰ ফুলি কিনি আনিছে। মই এযোৰ বিচাৰিছিলোঁ, মোক মায়ে একেচাতে নিদিওঁ বুলি ক'লে, আৰু ক'লে মই বোলে তোমাক ক'ব লাগে ফুলি এযোৰ কিনি আনি দিবলৈ। এতিয়া তুমি মোক কোৱাচোন, মোক ফুলি এযোৰ কিনি দিবানে তুমি? আৰু চোৱা, মোৰ যে ক'ৰবাত যাবলৈ এযোৰো ফুলি নাই, সুদা কাণখনেৰে ফুৰিবলৈ গ'লে মানুহবিলাকে মোক ফিচিঙা ফিচিং কৰে। ব'লাচোন, মোক ফুলি এযোৰ কিনি দিবা তুমি। অঁ, কথা তাৰমানে সেইটোহে। বাৰু অকণমান ৰ, মই অফিচৰ পৰা আহিছোঁহে, চাহ তাহ অকণ খাই লওঁ, তাৰপাছত মই তোক লৈ বজাৰলৈ যাম। আজি তোৰ পচন্দৰ মতে তোক মই ফুলিৰ এযোৰ বাৰু কিনি দিম। অ' দাদা আহিল দেখোন, কি লাগিব কওক কওক। মোৰ ছোৱালীজনীৰ বাবে ভাল চাই ফুলি এযোৰ নিবলৈ আহিছিলোঁ। অ' হয় নেকি ভণ্টি, আহা আহা, মোৰ দোকানত বহুত ধুনীয়া ফুলি আছে, তোমাৰ যিযোৰ পচন্দ হয় সেইযোৰকে ল'ব পাৰিবা। অমি যা, তই দোকানত ভাল চাই ফুলি এযোৰ পচন্দ কৰগে, মই তোৰ পচন্দৰ ফুলিযোৰকে আজি কিনি দিম তোক। ভণ্টি, তোমাৰ এইযোৰ ফুলিকে পচন্দ হৈছে নেকি? লৈ লোৱা লৈ লোৱা, বৰ বেছি দাম নহয় এই ফুলিযোৰ। অ বৰ্তা, এই ফুলিযোৰ মোৰ বৰ পচন্দ হৈছে, এইযোৰে ল'ম মই। পিছে দাদা, এই ফুলিযোৰৰ দাম কিমান হ'ব? লৈ যাওক দাদা, এইযোৰ ফুলিৰ দাম বৰ বেছি নহয়, মাত্ৰ 300 টকা। হ'ব তেতিয়াহ'লে, দিয়ক সেইযোৰকে। মই নিজৰ পচন্দৰ মতে কিবা এটা কিনিব পাৰিছোঁ, ইমান ভাল লাগিছে মনটো। আৰু এই ফুলিযোৰ দেখিবলৈ ইমান মৰম লাগিছে, এইযোৰ পিন্ধিলে চাগে মোক বৰ ভাল লাগিব। এইজনীয়ে দেখোন মোতকৈও ভাল দামী ফুলিৰ এযোৰহে কিনিলে, এইজনীক এযোৰ পিন্ধিবলৈ দিব নোৱাৰোঁ, এইযোৰ কিবা কৰি মোৰ কৰি ল'ব লাগিব। বা বজাৰৰ পৰা অনা ফুলি এইযোৰেই নেকি? অঁ জোন, দেউতাই মোক এযোৰ ফুলি কিনি দিলে, চোৱাচোন ইমান ভাল লাগিছে। সঁচাকৈ ফুলিযোৰ বৰ মৰম লাগিছে, কিন্তু এইযোৰ জানো তুমি পিন্ধিবা, ফুলিযোৰ মোৰ ইমান পচন্দ হৈছে, ফুলিযোৰ তুমি মোকেই দি দিয়া। নাই জোন, মোক বেয়া নাপাবা, এই ফুলিযোৰ মোৰ বৰ ভাল লাগিছে, এইযোৰ ফুলি মই তোমাক দিব নোৱাৰোঁ। কিন্তু এইযোৰ ফুলি মোক
দিয়ার নামে নকয় কোয়াজন মুখ ফুলি জোর দিয়ে দিবল মোর ইমান ভাল লাগিছে কিন্তু তোমাকে এজোর ফুলি দি দিলে মই কি পিনিম সদাই উলাই গলে কানখন খুদায়ে যায় মানুহবিলাকে মোক ফিচিঙা ফিচিং করে বাবেহে দেউতাক খুঁজি মই এজোর ফুলি কিনি আনিছো এতিয়া তুমি লৈ গলে মই কি পিনিম আ মমি দুখ নকৰিবি তই স্কুলখনৰ বাদেনো কত ফুৰিবলৈ যা যে ইমান ধুনীয়া ফুলিজোৰ পিন্ধি যাবি নালাগে দে এই ফুলিজোৰ তই তোৰ ভনীয়ৰকে দি দে তাই তোতকৈ সৰু নহয় জানো তাই এইবিলাক কথা বুজি নাপায় বাবেহে এনেকুৱা কৰিছে দি দেচোন ফুলিজোৰ দুদিনমান পিন্ধি এনেও চাগে তোক দি দিব হ'ব নহ'ব মোক দুদিনমানৰ বাবে দিলে নহ'ব এইযোৰ ফুলি মোক একেবাৰে দি দিব লাগিব আৰু মোক দি দিলে ফুলিযোৰ মই আকৌ এক পিন্ধিবলৈ কিয় দিম নিদিওঁ এইযোৰ ফুলি মোক একেবাৰে দি দিব লাগিব হ'ব লৈ যোৱা এনেও মোৰ মুখৰ আগৰ পৰা আহাৰ কাঁহী খোৱাটো তোমাৰ নিয়মেই যোৱা তুমিয়েই পিন্ধিবা নালাগে মোক ফুলি হ'ব দেচোন মমি তই ইমানকৈ দুখ নকৰিবি তোৰ ভনীয়েহে সেইজনী ভনীৰক যেনিবা তোৰ ফুলিযোৰ দিয়ে দিলি কি এনে ডাঙৰ কামটো কৰিলিনো একো নহয় দে হয় খুৰী মই জোনক মোৰ নিজৰ ভণ্টি বুলিয়েই ভাবোঁ কিন্তু তাইহে মোক কোনোদিন নিজৰ বায়েকৰ দৃষ্টিৰে চোৱা নাই কিবা এটা বস্তু ল'বলৈ হ'লেহে এই বায়েক ভনীয়েকৰ সম্বন্ধবিলাক ওলাই পৰে এইজনীক ভালকৈ কথা কৈছোঁ যে বৰ চাল পাইছে যা তোৰ একেবাৰে এনেকুৱা কথা আমি নুশুনিহে পাৰিছোঁ জোন আ ফুলিযোৰ লৈ মোৰ লগত আহ ব'লা ব'লা মা নিজো মোৰ পৰা নিহে এৰিলে কিয় জানো মই ভাল বস্তু এটা ল'লে মা আৰু ভণ্টিয়ে একেবাৰে সহ্য কৰিব নোৱাৰে নিজৰে ইমানখিনি ফুলি তাই আকৌ মোৰ ফুলিযোৰ নহ'লেই নহয় যাওঁচোন দেউতাকে কওঁগৈ মোৰ ফুলিযোৰ ভণ্টিয়ে লৈ লোৱা বুলি তেতিয়া কিজানি দেউতাই মোক নতুনকৈ এযোৰ আনি দিয়ে দেউতা অ কি হ'ল আকৌ তোৰ ইমান ধুনীয়া ফুলি কিনি আনি দিছো এতিয়া এনেকৈ কান্দি আছ যে কি হ'ল অ দেউতা মই অনা ফুলিযোৰ ভণ্টিয়ে জেদ কৰি মোৰ পৰা লৈ ল'লে এতিয়া মোৰ হাতত ফুলি নাই তুমি মোক তেনেকুৱা ফুলি এযোৰ আকৌ আনি দিবা নাই ইমান ভাল লাগিছিল মোৰ ফুলিযোৰ কিন্তু তোক এতিয়া আকৌ ইমান টকা দি ফুলি এযোৰ কিনি আনি দিবলৈ মোৰ হাতত পইচা নাই নহয় পইচা পালে বাৰু তোক তেনেকুৱা ফুলি এযোৰ আকৌ আনি দিম দে আৰু ফুলিযোৰ তোৰ পৰা লৈ ল'লে বুলি ভনীয়াৰক আকৌ গালি গালাজ নকৰিবি মাৰপিট নকৰিবি তাই তোৰ নিজৰে ভনীয়া নহয় জানো সৰু ছোৱালী বুজি নাপায়হে তেনেকুৱা কৰিছা তই ডাঙৰ হৈছ নহয় গতিকে অলপ বুজিবি হ'ব দেউতা মই বুজিম বাৰু মই সেই ঘৰখনত থাকিবলৈ একেবাৰে ভাল নোপোৱা হ'লোঁ ঘৰখনত কোনোৱে মোক মৰম নকৰে সকলোৱে মোক ইমানকৈ অনাদৰ কৰে এই অনাদৰবোৰ সহ্য কৰি মই আৰু কিমান থাকিমনো সেইখন ঘৰত মোক নিশ্চয় ভগৱানে জন্মতেই কপালত দুখ লিখি দি পঠালে সেইবাবেহে মই জন্ম হোৱাৰ পিছতে মোৰ মায়েও মোক এৰি ভগৱানৰ ওচৰলৈ গুচি গ'ল আৰু তেতিয়াৰ পৰাই মোক বুজি পাব পৰা এইখন ঘৰত আৰু কোনোৱেই নাই মই যিবা দেউতাকে মোক বুজি পায় বুলি ভাবিছিলোঁ কিন্তু লাহে লাহে মই উপলব্ধি কৰিছোঁ দেউতায়ো মোক বুজি নাপায় মাৰ আগত দেউতাই মোক মৰমৰ মাত এষাৰ দিবলৈও ভয় কৰে এনেকৈ মই সেইখন ঘৰত আৰু কিমান দিন সহ্য কৰি থাকিব লাগিব ভগৱান নাযাওঁ মই সেইখন ঘৰলৈ আকৌ উভতি নাযাওঁ মই ইমান কষ্ট আৰু সহ্য কৰিব নোৱাৰোঁ মই ইয়াতেই বহি থাকিম হাবিৰ পৰা জীৱ জন্তু আহি মোক খাই পেলাওকহি মই জীয়াই থকাতকৈ মৰি থকাই ভাল হ'ব কোন আপুনি আৰু মোৰ যে কষ্ট হৈছে এই কথাটো আপুনি কেনেকৈ গম পালে মমি তুমি সঁচাকৈ বহুত আকৰি ছোৱালী মই এজনী পৰী হয় আৰু মই যিহেতু পৰী সেইবাবে মোৰ যাদুৰ শক্তিৰে মই সকলোৰে কথা গম পাব পাৰোঁ হে পৰী আপোনাৰ যদি সঁচাকৈয়ে যাদু শক্তি আছে তেতিয়াহ'লে আপোনাৰ এই যাদুৰ শক্তিৰে মোক এই দুখৰ সাগৰৰ পৰা উদ্ধাৰ কৰক আপুনি মোক মোৰ মাৰ ওচৰলৈ লৈ যাওকচোন মমি তোমাক উদ্ধাৰ কৰাৰ মন লৈয়ে মই তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ কষ্টবোৰ দেখি মই মনতে বহুত আঘাত পাইছোঁ চিন্তা নকৰিবা এতিয়াৰ পৰা মই আছোঁ তোমাৰ লগত তোমাৰ আজিৰ পৰা কোনো দিনাই দুখ নহয় আপুনি সঁচাকৈ কৈছেনে পৰী মোৰ এতিয়াৰ পৰা দুখবোৰ সঁচাকৈ অন্ত পৰিব নেকি আৰু পৰী দেৱী মোক বহুত বেছি একো নালাগে কিন্তু ঘৰখনত থকা প্ৰতিজন মানুহে মোক যাতে মৰম কৰে এয়াই মোৰ বাবে সুখ হ'ব পাৰে যদি আপুনি মোক আমাৰ ঘৰৰ মানুহবিলাকৰ মনবিলাক সলনি কৰি দিয়কচোন সকলোবিলাক ঠিক কৰি দিম মমি তুমি চিন্তাই নকৰিবা এতিয়া প্ৰথমে তোমাৰ বেছিকৈ দুখ লাগিছে তুমি পচন্দ কৰি অনা ফুলিযোৰ তোমাৰ পৰা ভণ্টিয়ে লৈ যোৱাৰ বাবে নহয় জানো হয় পৰী দেৱী মোৰ ঘৰত এযোৰো ফুলি নাই ভণ্টিৰ বহুত ফুলি অথচ মায়ে তাইক নতুন নতুন ফুলি প্ৰায় কিনি দি থাকে আজি মই দেউতাৰ লগত বজাৰৰ পৰা ভাল ফুলি এযোৰ মোৰ বাবে কিনি আনিছিলোঁ কিন্তু ভণ্টি আৰু মায়ে মই নতুন ফুলিযোৰ কিনি অনাৰ বাবে কথাটো হজম কৰিব নোৱাৰিলেই নেকি সেইবাবে চলে বলে মোৰ পৰা ফুলিযোৰ সৰকাই লৈ ল'লে এতিয়া মোৰ বৰ দুখ লাগিছে দেউতাক আকৌ এযোৰ আনি দিবলৈ কৈছিলোঁ কিন্তু দেউতায়ো একেচাতে পইচা নাই বুলি ক'লে সেইবাবে যে মোৰ অতি বেছি দুখ লাগিছে অ'বা তোমাৰ সেই ফুলিৰ দুখটো মই নিমিষতে নাইকিয়া কৰি দিম হে পৰী
মই এজোৰ ফুলিৰ বাবেহে দুখ কৰি আছিলোঁ, এতিয়া দেখোন আপুনি ফুলিৰ বৰষুণেই দি দিলে। অ' মাজনী, তোমাৰ দুখবিলাক মোৰ সহ্য হোৱা নাই অ'। এতিয়া তুমি ইয়াৰে পৰা এযোৰ ফুলি মনৰ পচন্দৰ মানে বাছি লোৱা, আৰু সেই ফুলিযোৰে তোমাক সকলো বিপদৰ পৰাই ৰক্ষা কৰিব। বিপদৰ পৰা ৰক্ষা কৰিব মানে মই বুজি নাপালোঁ। তুমি তুমি বহুত সৰু হৈ আছা, সেইবাবে সকলো কথা খুলি নোকোৱাৰ বাবে তুমি বুজিয়ে পোৱা নাই। ৰবা, মই তোমাক সকলো কথা খুলি কৈ আছো। এই যে ফুলিবোৰ দেখিছা, ইয়াৰ প্ৰত্যেকযোৰ ফুলিয়ে এযোৰ এযোৰ যাদুকৰী ফুলি হয়। এই যাদুকৰী ফুলি এবাৰ কাণত লগালে তোমাক মানুহে অপচন্দ কৰাৰ কোনো প্ৰশ্নই নুঠে। যিয়েই তোমাক দেখিব তাৰে তোমাৰ প্ৰতি মৰম উপজি পৰিব। আৰু এটা কথা, এই ফুলিযোৰৰ কথা তুমি ঘুণাক্ষৰেও কাকো জানিব নিদিবা। যিদিনাই এই ফুলিযোৰৰ কথা কোনোবাই গম পাব, তেতিয়াই ফুলিযোৰৰ যাদুৰ শক্তি নাইকিয়া হৈ পৰিব, আৰু তেতিয়াই তোমাক ভালপোৱা মানুহবোৰে আকৌ বেয়া পোৱা আৰম্ভ কৰি দিব। গতিকে ফুলিযোৰ যে যাদুকৰী, এই কথাটো তুমি লুকুৱাই ৰাখিবা। হ'ব দেৱী, আপোনাৰ কথা মই আখৰে আখৰে পালন কৰিম, আৰু এই বিপদত আপুনি মোক উদ্ধাৰ কৰিবলৈ অহাৰ বাবে আপোনাক মই কি বুলি যে ধন্যবাদ দিম মই ভাবিয়েই পোৱা নাই। আপোনাক বহুত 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 বেছি ধন্যবাদ পৰি। অ মমি, তুমি মোক ধন্যবাদ দিব নালাগে, এনেকুৱা সহায় পোৱাৰ যোগ্যই তুমি, কাৰণ তোমাৰ মনটো বহুত সঁচা আৰু পবিত্ৰ। সেইবাবে মই নিজেই তোমাক সহায় কৰিবলৈ আগবাঢ়ি আহিলোঁ। এতিয়া তুমি ইয়াৰে ফুলি এযোৰ সোনকালে পচন্দ কৰা, অলপ পাছতে গধূলি হ'ব নহয়, গতিকে গধূলি হোৱাৰ আগে আগে তুমি ঘৰলৈ যোৱা, আৰু ঘৰত গৈ দেখিবা তোমাক যিবোৰ মানুহে বেয়া পাইছিল সেই মানুহবোৰে আকৌ তোমাকেই ভাল পাবলৈ আৰম্ভ কৰিব। মোৰ এইযোৰ ফুলিয়ে বৰ পচন্দ হৈছে পৰি, মই এইযোৰকে লগত লৈ যাওঁ। যোৱা, তোমাৰ পচন্দৰ ফুলিযোৰকে তুমি লগত লৈ যোৱা।